Jorhat Porohobat Hongotito Hose, Brihot Korkelengari Holding Texor Namot Porohobai Hongro Korea Hise, Lak Lak Toka. কিন্তু এই টকাবোৰ কোড গল হিসাব নাই কাৰো হাতত কাৰণ হোল্ডিং টেক্সৰ নামত পৌৰসভাই গুটুৱা ধন জমা হোৱা নাই পৌৰসভাৰ একাউণ্টত ৰঞ্জন ৰাজখোৱা নামৰ টেক্স কালেক্টৰ গৰাকীয়ে দীৰ্ঘদিন ধৰি সংগ্ৰহ কৰা বিহত পৰিমাণৰ কৰৰ টকা জমা দিয়া নাই জৰহাট পৌৰসভাত নতুনকৈ কৰ্তব্য যোগদান কৰা জৰহাট পৌৰসভাৰ কাৰ্যবাহী বিষয়া বিহাল ফুকনৰ তৎপৰতাত পুহৰলৈ আহিছে এই ভয়ংকৰ অনিয়মৰ তথ্য জুৰহাটৰ তৰাজান স্থিত হোটেল মেনৰৰ ভৱনটোৰ পৰা সংগ্ৰহ কৰা নটা কিস্তিৰ 6 লক্ষাধিক টকা পৌৰসভাত জমা নিদিয়া তথ্য পোহৰলৈ আহিছে ইতিমধ্যে এই সন্দৰ্ভত আৰম্ভ কৰা হৈছে বিভাগীয় তদন্ত একচুৱেলি আমি পৰ্টেলত অলৰেডি আমাৰ পৰ্টেল আছে সো তাতে আমি বস্তুখিনি অনলাইনৰ কাৰণে কালেক্ট কৰিব ধৰিলো সো বাকি জেনেকে টেক্স কালেক্টৰ কিটা দি আছিল সো তেওঁৰ পৰা আমি এটো এক্সপেক্ট কৰিছিলোঁ তেওঁ যেন আমাৰ বস্তুখিনি আগবঢ়ায় সো তেওঁ যেতিয়া কেনেকৈ কণ্টেক্ট কৰিলে সো তেতিয়া গম পালে কি অলৰেডি তেওঁ দিছে তেওঁৰ হাতত যিখিনি আছে কেছ হিচাপে দিয়া হৈছে সো তেতিয়া লাহে লাহে বস্তুবিলাক ধৰা পৰিলে যে বস্তুবিলাক তেওঁ কালেক্ট কৰি আছে ভাইৰাছ কিন্তু আমাৰ বৰ্ডত জমা দিয়া নাই তাৰপিছত কৰ্চফ একশ্যন ল'বৰ কাৰণে মই যিখিনি মিটিং স্পেচিয়েল মিটিং পাৰোঁ সেইখিনি কৰিলোঁ জানিব পৰা অনুসৰি 2021 চনৰ পৰা এই কৰ সংগ্ৰহৰ হিচাপ পৰীক্ষা কৰা হোৱা নাই কৰ সংগ্ৰহক ৰাজখোৱাৰ হাতত 80-90খন কৰ সংগ্ৰহৰ ৰচিদ বহি থকাৰ সন্দেহ কৰা হৈছে আনহাতে এই কৰ সংগ্ৰহৰ তদাৰকী দায়িত্বত থাকে পৌৰসভাৰ উপ পৌৰপতিগৰাকী এই ভয়ংকৰ বিত্তীয় কেলেংকাৰীত আৰু লোক জড়িত থকাৰ সন্দেহ কৰা হৈছে তদন্ত হলে হয়তো জালত পৰিব ৰৌ বৰালি সেইটো একচুৱেলি এতিয়া তেওঁৰ পিৰিয়ড বুলি মানে 2020ৰ পৰা মই চাইছোঁ ৰেকৰ্ডছবিলাক চ' এতিয়া 2020ৰ পৰা যিখিনি পাৰোঁ এৰাউণ্ড সেনেকুৱা 90 নহয় বাট এৰাউণ্ড সেইখিনিৰ ওচৰতে আছে আৰু দিছে কিন্তু এতিয়া কিছুমান দিছে চ' সেইকাৰণে গোটেইখিনি ৰেকৰ্ডছ একচুৱেলি আমি ডকুমেণ্টছখিনি পোৱা নাই চ' তেওঁৰ চাবি ডকুমেণ্টছ যিখিনি আছে তেওঁ ইয়াত একো জমা ৰখা নাই চ' সেইখিনিৰ কাৰণে তেওঁক আগতে বিচাৰিছোঁ সেইখিনি লগতে কৰিব লাগে এইটো এফ আই আৰ দিব লাগিব আৰু যিজনে ধৰক অলৰেডি পইচা জমা দিছে তেওঁকো আমি এপিল কৰিম যে তেওঁ এখন এপ্লিকেশ্যন দিয়ে কাৰণ অলৰেডি তেওঁ দিয়া পইচা এইটো এই বিত্তীয় অনিয়ম সংঘটিত কৰা কৰ সংগ্ৰাহক ৰঞ্জন ৰাজখোৱাৰ বিৰুদ্ধে গোচৰ দিব পৌৰসভা কৰ্তৃপক্ষই আনহাতে কৰ সংগ্ৰাহকাৰীৰ অধীনত থকা বাকী ভৱনসমূহৰ পৰা সংগ্ৰহ কৰা কৰৰ তথ্যসমূহ পৰীক্ষা কৰাৰ পিছতহে স্পষ্ট হ'ব কিমান টকাৰ কেলেংকাৰী সংঘটিত হৈছে যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট